দেওবাৰে তিনিচুকীয়া জিলাৰ লিডুৰ পাটকাই খেলপথাৰত অনুষ্ঠিত হৈ যায় অসম আন্তঃজিলা ভিত্তিক জুনিয়ৰ ল'ৰা আৰু ছোৱালী ভলীবল প্ৰতিযোগিতাৰ চূড়ান্ত মেচসমূহ। লিডু ইউথ ক্লাব আৰু মাৰ্ঘেটা কোচিং চেণ্টাৰৰ উদ্যোগত 8 জানুৱাৰীৰ পৰা আৰম্ভ হোৱা অসম আন্তঃজিলা ভিত্তিক জুনিয়ৰ ল'ৰা আৰু ছোৱালীৰ ভলীবল প্ৰতিযোগিতাত অসমৰ 34খন জিলাৰ ভিত্তিক দলক লৈ খেল অনুষ্ঠিত কৰা হৈছিল। ল'ৰা আৰু ছোৱালীৰ মাজত অনুষ্ঠিত হোৱা খেলখনত ল'ৰা দলৰ মাজতে হোৱা খেলৰ চূড়ান্ত পৰ্যায়ত মুখামুখি হয় তেজপুৰ বনাম দক্ষিণ কামৰূপ। খেলখনত তেজপুৰ দলে জয়লাভ কৰি গজেন শুৱনি ট্ৰফি নিজৰ দখললৈ আনিবলৈ সক্ষম হয়। আনহাতে ছোৱালী দলৰ চূড়ান্ত খেলখন অনুষ্ঠিত হয় বৰপেটা আৰু ধেমাজি জিলাৰ মাজত, য'ত ধেমাজি দলে জয়লাভ কৰি নুমলী গগৈ শুৱনি ট্ৰফি নিজৰ দখললৈ আনিবলৈ সক্ষম হয়। মাৰ্ঘেৰিটাৰ পৰা বাবানী বৰপতিৰণ। आंधी हो या तूफान, छोटा घर या मकान, ये दीवारें सब झेलता है, मजबूती से सालों चलता है। बराक वैली की नई पहचान, मजबूती का दूसरा नाम, वैली सीमेंट, वैली स्ट्रॉन्ग, वेरी स्ट्रॉन्ग।